পিছত এজন রজা আহে প্রতাপগুহর পিছত কেতিয়াবা তেওঁলোকৰ কথা বেলেগ ইমান ইম্পৰ্টেণ্ট পইণ্টছ নাই কেতিয়াবা সুধিব পাৰে যে ভগা ৰজা কাক কোৱা হয় অ'কে ভগা ৰজা হে সুৰাম্ভা মনত ৰাখিবা ভগা সুৰাম্ভা ৰাম অ'কে ৰাম ভগা ৰজা অ'কে ৰামকো বনবাসলৈ পঠাই দিছিলে ন চ' তেনেকুৱাকে কিবা এটা ৰিলেট কৰি মনত ৰাখিবা ভগা ৰজা ৰাম অ'কে সুৰাম্ভা ভগা ৰজা তেওঁ ভগা ৰজা কিয় কোৱা হয় কাৰণ কি তেওঁ যেতিয়া ৰজা হৈছিলে তেওঁ কোৱা হয় যে তেওঁ নৈতিক ফালৰ পৰা মানুহজনৰ কেৰেক্টাৰ ইমান ভাল নাছিলে হি লেক মৰেলিটি এণ্ড এথিক্স চ' তাৰ নবেলচ বা তাৰ মিনিষ্টাৰসকলে তেওঁক আঁতৰাই দিছিলে সেইকাৰণে ভাঙি দিছিলে মানে গতিকে ভগা ৰজা সুৰাম্ভা অ'কে তাৰপিছত এজন আহে সুতিম্ফা অ'কে তেওঁ সুতিম্ফা বুলিও টি আই এন জি এনেকেও পাব পাৰা স্পেলিংটো সুধিব পাৰি মৰিয়া ৰজা কোন তেওঁ পিছৰজনক সুতিম্ফাক মৰিয়া ৰজা কোৱা হৈছিলে কাৰণ তেওঁ অলপমান বেমাৰীৰ নিচিনা আছিলে ৰজাজন তেওঁৰ আৰু এটা নাম আছিলে এইটো কেতিয়াবা সুধিব পাৰে কেকুৰা ৰজা কি তেওঁ মানে ৰাধাডাল অলপমান বেকা আছিলে যিটোৰ কাৰণে তেওঁ গা চাও বেয়া হৈ থাকিছিলে চ' তেওঁক মৰিয়া ৰজা বা কেকুৰা ৰজা বুলি কোৱা হয় নামটো মনত ৰাখিবা সুতিম্ফা অ'কে তাৰপিছত এজন ইম্পৰ্টেণ্ট ৰজা এইজনৰ কথা কেইটামান পইণ্টছ আছে আমি পঢ়িব লাগিব সুতাম্লা সুতাম্লা নহলে জয়ধ্বজ সিংহ ভগনীয়া ৰজা শৰণীয়া ৰজা অ'কে এইজন হৈছে ফাৰ্ষ্ট আহোম কিং টু টেক দ্য হিন্দু ৰিলিজিয়ন অ'কে যদিও তোমাৰ সুদাম্ফাৰ দিনত হিন্দু ৰিলিজিয়াছ প্ৰেক্টিচেছ আৰম্ভ হৈছিলে অ'কে কিন্তু তেওঁ হিন্দু ৰিলিজিয়ন এডপ্ট কৰা নাছিলে হিন্দু প্ৰথম ৰিলিজিয়নটো লৈছিলে এইজনে জয়ধ্বজ সিংহ তেওঁৰ নামটো সুতাম্লা অ'কে আৰু তেওঁ ভগনীয়া ৰজা বুলি কোৱা হয় আৰু শৰণীয়া ৰজা বুলি কোৱা হয় তেওঁৰ দিনতে আউনীআটী আৰু দক্ষিণপাট সত্ৰ তেওঁ আৰম্ভ কৰিছিলে তেওঁ প্ৰতিষ্ঠা কৰিছিলে চোৱা এইফালে যে আহোম ৰজাসকলৰ কথা আমি পঢ়ি আছো চাইমাল্টেনিয়াছলি কিন্তু তোমাৰ সেই শংকৰদেৱে আৰম্ভ কৰা তোমাৰ এখন নাম ধৰ্ম তোমাৰ বৈষ্ণৱ মহন্তসকল সেইফালে কিন্তু তেওঁলোকৰো নিজৰ এখন মানে পৃথিৱী অলৰেডি ৰাজ্য এখন তেওঁলোকৰ বনি আছিলে অ'কে আৰু এই আহোম ৰজাসকলৰ লগত সেইটো কনফ্লিক্ট ইতিমধ্যে আৰম্ভ হৈ গৈছিলে কোনজন ৰজাই ছাপোৰ্ট কৰিছিলে কোনে একদম অপ'জ কৰিছিলে সেইখিনি আমি পিছত যেতিয়া মোৱামৰীয়া ৰেভলিউশ্যন পঢ়িম তেতিয়া মই কৈ যাম অ'কে এতিয়া সেইখিনি এতিয়া জাষ্ট আমি ৰজাকেইজনৰ কথাখিনি প্ৰথম চাই লওঁ জয়ধ্বজ সিংহই আউনীআটী আৰু দক্ষিণপাট সত্ৰ প্ৰতিষ্ঠা কৰিছিলে তাৰপিছত তেওঁৰ দিনত হোৱা এটা ইম্পৰ্টেণ্ট ঘটনা হৈছে মি জুনে সেই সময়ত আক্ৰমণ কৰিছিলে 1662 অ'কে প্ৰতাপ সিংহৰ দিনত যে এখন ট্ৰিটি ছাইন হৈছিলে অসুৰৰ আলি তাৰপিছত কেইদিনমানলৈ অকণমান খাম কাটিছিলে কিন্তু তাৰপিছত কিন্তু মিৰ জুমলাই 1662 আকৌ আক্ৰমণ কৰিলে আৰু এইবাৰ সেই মিৰ জুমলা আহি মানে মোগলসকল আহি তোমাৰ গড়গাঁৱলৈকে পালেহি অ'কে গড়গাঁও কেপিটেল আছিলে সেইটো সময়ত গড়গাঁৱলৈকে যে পালেহি সেইকাৰণে সেই জয়ধ্বজ সিংহ পলাই গৈছিলে অ'কে যেতিয়া তেওঁলোক কেপিটেল পালেহি পলাই নামৰূপলৈ গুচি গৈছিলে নামৰূপ তোমাৰ আৰু ইষ্টাৰ্ণ মষ্ট পাৰ্টত আছে অসমৰ সেই পলাই যোৱাৰ কাৰণে তেওঁৰ নামটো ভগনীয়া ৰজা অ'কে আৰু শৰণীয়া ৰজা কাৰণ তেওঁ সেই সত্ৰ চত্ৰ আৰম্ভ কৰি তেওঁ সেই শৰণ লোৱা বুলি যে কয় গুৰু এজনক আণ্ডাৰত নিজকে নিজকে গুৰুজনৰ ডিচাইপল বুলি ভাবি শৰণ লোৱা সেইকাৰণে তেওঁক সেই শৰণীয়া ৰজা বুলিও কোৱা হয় অ'কে ভগনীয়া ৰজা বিকজ তেওঁ গড়গাঁও যেতিয়া পাইছিলে মিৰ্জুমলাহত তেওঁ নামৰূপলৈ পলাই গৈছিলে অ'কে এইটো সময়ত এজন মানুহৰ নাম মনত ৰাখিব লাগিব আমি লাচিতৰ কথা যেনেকে পঢ়ো অতন বুঢ়াগোহাঁই তেওঁ সেইটো সময়ত বুঢ়াগোহাঁইজন আছিলে এওঁৰ কথা কোৱা হয় যে এওঁ এজন ইমানেই এফিচিয়েণ্ট তোমাৰ সেনাপতি বা যুদ্ধত পাৰ্টত বিষয়া আছিলে তেওঁৰ কথা ইভেন তোমাৰ এই মিৰ্জুমলাহত যে আহিছিলে মিৰ্জুমলাৰ লগত ৰাম সিঙো আহিছিলে অ'কে ৰাম সিং তোমাৰ শৰাইঘাটতো আহিছিলে আৰু এই মিৰ্জুমলাৰ ইনভেশ্যনৰ টাইমতো মিৰ্জুমলাৰ লগত ৰাম সিং আহিছিলে দেই ৰাম সিং তোমাৰ ৰাজপুত প্ৰিন্স আছিলে কিন্তু যিহেতু ৰাজপুতসকল তেতিয়া মোগলৰ আণ্ডাৰত আছিলে গতিকে মোগলে যেতিয়া আক্ৰমণ কৰিছিলে তেওঁলোকৰ আণ্ডাৰত সেই ৰাজপুতসকলেও যুদ্ধ কৰিব লগা হৈছিলে চ' এই শত্ৰুফালৰ পৰাও অতন বুঢ়াগোহাঁইৰ কথা তেওঁলোকৰ ৰেকৰ্ডছতো মেনশ্যন আছে যে ইমান এজন মানে ভাল এফিচিয়েণ্ট
মানুহ থাকোতে কিমান যুদ্ধ কৰিবলৈ কিমান দিগদাৰ হ'ব সেইজন মানুহ হৈছে তোমাৰ অতুল বুঢ়াগোহাঁই অ'কে অ'কে সেই মিৰ্জুমদাস আহিলে 1662ত তেওঁলোকে যদিও আহি কেপিটেল পালেহি এই অতুল বুঢ়াগোহাঁয়ে কিন্তু এৰি দিয়া নাছিলে সৰু সুৰাকে তেওঁলোকক য'ত ত'ত অলপ অলপকে যুদ্ধ কৰি কৰি ৰজাটো অলৰেডি তোমাৰ নামত গুচি গ'ল অতুল বুঢ়াগোহাঁয়ে কিন্তু আল্টিমেটলি তেওঁ ছাকচেছফুল হ'লহেঁতেন মিৰ্জুমদাস খেদি দিবলৈ কিন্তু তেতিয়াই জয়ধ্বজ সিংহই ভাবিলে যে আমি জিকি থকা নাই আমি হয়তো হাৰি যাম আমাৰ গুচি যাব গতিকে কেপিটেল চেপিটেল তেওঁ এটা প্ৰপ'জেল দিলে ট্ৰিটি অফ ঘিলাঝাৰি ঘাট অ'কে আৰু তেতিয়া মিৰ্জুমদাসে ভালেই পালে যে মিৰ্জুমদাসে ফিল কৰিছিলে যে আমাৰ সৈন্য মানে এই অতুল বুঢ়াগোহাঁইৰ কাৰণে ইয়াত বেছিদিন টিকি থাকিব নোৱাৰে তেওঁ বহুত গৰিলা বাৰ হেৰি কৰিছিলে তেওঁলোকৰ সৈন্যখিনিৰ ওপৰত সৈন্যখিনিৰ অৱস্থা বেয়া কৰি দিছিলে যদিও তেওঁলোক গড়গাঁৱত আছিলে চ' মিৰ্জুমদাসে একচেপ্ট কৰি ল'লে আৰু সেইকাৰণে তৃতীয় ঘিলাঝাৰি ঘাট 1663ত ছাইন কৰা হ'ল এইটো একচুৱেলি এটা আহোমসকলৰ কাৰণে অলপমান এম্বেৰেচিং ট্ৰিটি টাইপ হ'ল কাৰণ ইয়াত আহোমসকল তল পৰি যোৱাৰ নিচিনা হ'ল আৰু ইয়াৰ লগত এটা ৰিলেটেড ইম্পৰ্টেণ্ট কথা হৈছে ৰমণী গাভৰু ৰমণী গাভৰু জয়ধ্বজ সিংহৰ জীয়ৰী আছিলে অ'কে আৰু সেই তৃতীয় ঘিলাঝাৰি ঘাটৰ ক্লজ মতে ৰমণী গাভৰুক মোগলৰ লগত দি দিব লগা হৈছিলে অকল ৰমণী গাভৰুৱে নহয় আৰু এজন টিপাম টিপামৰ ৰজা আছিলে মোগল সতৰ আণ্ডাৰতে টিপাম এৰিয়াটো চাইছিলে সেই টিপাম ৰজাৰ জীয়েক আৰু জয়ধ্বজ সিংহৰ জীয়ৰী ৰমণী গাভৰুক মোগল সতৰ লগত পঠিয়াই দিলে অ'কে And the sad part was that Hitu Hamar Ramani Gavaru age only 6 years asile. She was basically a child. Okay? So Ramani Gavaru ke je pothiya dile, tar almost 5 years manor pisab, she was married to Aurangzeb's son. Okay? Aurangzeb's putra logot 5 bochor manor pisab Ramani Gavaru biya kora diya hoisile Muhammad Azam Shah. তেওঁৰ নাম আছিলে আৰু তেওঁৰ নামটো সলনি কৰি ৰেহমত বানু বেগম কৰি দিয়া হৈছিলে অ'কে এইটো কেতিয়াবা সুধিব পাৰে নামটো ৰমণী গাভৰু শি ৱাজ কনভাৰ্টেড ইন টু ইছলাম এণ্ড শি ৱাজ ৰিনেমড ৰেহমত বানু বেগম অ'কে আৰু ঔৰংজেবৰ পুত্ৰ মহম্মদ আজম শ্বাহৰ লগত শি ৱাজ মেৰিড আজম শ্বাহ অকল সেইটোৱেই নহয় লগত আৰু বহুত কিবা কিবি সোণৰূপ হাতী চাতি দি দিব লগা হৈছিলে মোগলক যাৰ কাৰণে মিৰ্জুমদাস ঘূৰি গৈছিলে আৰু তেওঁ পুনৰ আহি পেলাই নিজৰ কেপিটেলত জয়ধ্বজ সিংহ ঘূৰি আহিছিলে অ'কে চ' কিন্তু সেই তৃতীয় ঘিলাঝাৰি ঘাটৰ পাছতে লগে লগে জয়ধ্বজ সিংহৰ মৃত্যু হৈছিলে বুলি কোৱা যায় তেওঁ মানে এইটো ইমান এটা দুখ পালে অপমান পালে সেইটো বেলাৰতে তেওঁ উইদিন অ ফিউ মান্থছ সি জয়ধ্বজ সিংহ ডাইট অ'কে আৰু মিৰ্জুমদাস ইন দ্য মিন টাইম সেই ঘূৰি যাওঁতে মিৰ্জুমদাৰো মৃত্যু হৈছিলে অ'কে চ' দিছ ইজ এবাউট জয়ধ্বজ সিংহ অ'কে তেওঁৰ নামটো মনত ৰাখিবা চুতামলা এইটো কেনেকৈ মনত ৰাখিবা এইটো চাওক জা তা মানে তেওঁৰ দিনত জা তা হৈছিলে ন মোগল আহি একদম কেপিটেল পাই গ'ল নিজৰ ইমান 6 বছৰীয়া সৰু ছোৱালীজনীক তেওঁলোকৰ লগত পঠিয়াই দিব লগা হ'ল জা তা গতিকে জয়ধ্বজ যা বুলি ক'লে জয়ধ্বজ সিংহ যাতা চুতামলা অ'কে সেনেকে মনত ৰাখিবা যাতা হৈছিলে গতিকে জয়ধ্বজ সিংহই চুতামলা আৰু যিহেতু তেওঁ পলাই গ'ল যাতা হৈ গ'ল গতিকে ভগনীয়া ৰজা আৰু শৰণ লৈছিলে কাৰণে শৰণীয়া ৰজা অ'কে চ' এইকেইটা পইণ্ট ইম্পৰ্টেণ্ট জয়ধ্বজ সিংহ অ'কে নেক্সট এজন ইম্পৰ্টেণ্ট কিং জয়ধ্বজ সিংহৰ পাছত জয়ধ্বজ সিংহৰ ভায়েক আছিলে তেওঁ সুপাংমু নহ'লে চক্ৰধ্বজ সিংহ অ'কে চ' আহোমসকলৰ ৰজাবোৰৰ যেতিয়া এজনৰ পিছত এজন ছাকচেছৰ হয় নেচেচাৰী নহয় যে সদায় তেওঁলোকৰ পুত্ৰই হৈছিলে কেতিয়াবা এনেকুৱা হয় যদি কোনো মানে এলিজিবল কেণ্ডিডেট নাথাকে তেতিয়াহ'লে তেওঁলোকৰে ধৰি লোৱা জয়ধ্বজ সিংহ ৰজা হ'ল তেওঁলোকৰ ভাই ককাই কেইজন আহোমৰ এডমিনিষ্টাৰ বেলেগ বেলেগ এৰিয়া টিপামৰ ৰজা আছিলে নামৰূপীয়া ৰজা এজন আছিলে চাৰিং ৰজা সেই ৰজাসকলো তোমাৰ ৰজাজনৰে ভায়েক ককায়েক আছিলে তেওঁলোকৰ যদি কোনোবা পুত্ৰ চুত্ৰ থাকে তেনেকে আনিও তেওঁলোকক ৰাজপাটত বহুৱা হৈছিলে অ'কে গতিকে প্ৰত্যেকজন ৰজাই আগৰ ৰজাজনৰ পুত্ৰ নহবও পাৰে অ'কে চ' নেক্সট ৱাজ চক্ৰধ্বজ সিংহ সেই চক্ৰধ্বজ সিংহ তেওঁৰ নামটো আছিলে চুপাংমু চক্ৰধ্বজ সিংহক কোৱা হয় যে সেই যে জয়ধ্বজ সিংহৰ সময়ত অলপমান ইনচাল্ট পালে মোগলৰ হাতত অলপমান সৰু হৈ দিবলগীয়া হ'ল সেই চক্ৰধ্বজ সিংহজন এজন বহুত
ইগো থকা আৰু নিজৰ প্ৰাইড থকা এজন ৰজা আছিলে যোনে ভাবিছিলে যে আমি মোগলৰ আণ্ডাৰত নাযাওঁ আৰু আমি নিজৰ যিখিনি মোগলে লৈ গৈছিলে বা যিখিনি অঞ্চল বচি গৈছিলে আমি ঘূৰাই ল'ম। গতিকে তেওঁ এজন বহুত পাৱাৰফুল মনাৰ্ক আছিলে বুলি কোৱা হয় আৰু সেই তেওঁ ৰজা হোৱাৰ পিছতে তেওঁ এটা আৰ্মি গঠন কৰিলে। তেওঁ নিজে সেইটো চুপাৰভাইজ কৰি এটা বহুত ষ্ট্ৰং আৰ্মি বনালে যাতে মোগলৰ লগত আকৌ যুদ্ধ হ'লে তেওঁলোক মোগলক হৰুৱাব পাৰে বা এই অলৰেডি যিখিনি বেয়া হৈ গ'ল সেইখিনি ঠিক কৰিব পাৰে। অ'কে, আৰু সেই তেওঁৰ দিনতে 1669ত বেটল অফ আলাগৈ। অ'কে, এইটো কেতিয়াবা সোধে বেটল অফ আলাগৈ কেতিয়া হৈছিলে, আনাডাৰ বেটল উইথ দ্য মোগলছ ইন 1669। আৰু এইফালে তেতিয়া আছিলে ৰাম সিং, সেই ৰাজপুত প্ৰিন্স জন এম্বাৰৰ আছিলে। অ'কে, এম্বাৰ অঞ্চলৰ আছিলে ৰাম সিং, আৰু মিৰ্জুমলা যিহেতু অলৰেডি তেওঁ মৃত্যু হৈছিলে, ৰাম সিঙে লিড কৰি আহিছিলে, আৰু এইফালে আকৌ সেই অতুল বুঢ়াগোহাঁই আৰু লাচিত বৰফুকন আছিলে। অ'কে, এইখন বেটেলত ইমান তেনেকুৱা একো ডিচিছিভ একো হোৱা নাছিলে যে একদম মোগলক খেদাই দিছিলে বা তেনেকুৈ, আৰু আমাৰ আমাৰ সৈন্যখিনিৰো বহুতখিনি লছ হৈছিলে। কিন্তু মনত ৰাখিবা চনটো 1669 কেতিয়া হৈছিলে, কিন্তু ইয়াৰ পিছত যিখন এখন শৰাইঘাটৰ বেটেলখন যিখনত আহোমসকল ভালকৈ জিকিলে, মোগলক পৰাস্ত কৰি খেদি দিছিলে, সেই বেটেলখন যদিও চক্ৰধৰ সিংহৰ দিনত হোৱা নাছিলে, কিন্তু বেটেলখনৰ আৰ্কিটেক্ট বা যোনে সৈন্য সামন্ত ইমান ধুনীয়াকৈ ৰেডি কৰি আৰু অতুল বুঢ়াগোহাঁই আৰু লাচিত বৰফুকনৰ নিচিনা কেপেবল দুজন লিডাৰ চুজ কৰি পঠিয়ালে সেই ক্ৰেডিটখিনি কিন্তু চক্ৰধৰ সিংহলৈহে যাব। অ'কে, কিন্তু আনফৰ্চুনেটলি তেওঁ সেই বেটেলখন নিজে দেখা নাপালে, তেওঁ কিবা বেমাৰ হৈ তেওঁ ঢুকাই থাকিলে, তেওঁৰ নেক্সট ৰজাজনৰ দিনত সেইখন বেটেল হৈছিলে। অ'কে, চক্ৰধৰ সিংহ এইটো মনত ৰাখিবা তেওঁ এজন বহুত এবল আৰু পাৱাৰফুল মনাৰ্ক আছিলে। অ'কে, অ'কে, আফটাৰ চক্ৰধৰ সিংহ দ্য নেক্সট কিং ৱাজ শূন্যতফা। অ'কে, উদয়াদিত্য সিংহ, তেওঁৰ সেই শূন্যতফাতকে উদয়াদিত্য সিংহ নামটো বেছি পপুলাৰ। অ'কে, উদয়াদিত্য সিংহ সেই যে চক্ৰধৰ সিংহই আৰম্ভ কৰি থৈ গৈছিলে, ইমান ধুনীয়াকৈ সৈন্য বাহিনী এটা তেওঁ অৰ্গেনাইজ কৰি থৈ গ'ল, লাচিতৰ নিচিনা এজন বীৰক আৰু এইফালে অতুল বুঢ়াগোহাঁইক তেওঁ দায়িত্ব দি থৈ গ'ল। তো ফাইনেলি যদিও তেওঁ ঢুকাই থাকিলে, সেই মিছনটো নেক্সট উদয়াদিত্য সিংহ ৰজা হওঁতেও সেই মিছনটো ধুনীয়াকৈ আগবাঢ়ি গৈ ফাইনেলি উই গেট দ্য বেটেল অফ শৰাইঘাট। অ'কে, ইন 1671, চনটো বহুত ইম্পৰ্টেণ্ট হয়। অ'কে, বেটেল অফ শৰাইঘাট, এইফালে ৰাম সিং আছিলে, এইফালে ছেইম তোমাৰ লাচিত বৰফুকন আৰু অতুল বুঢ়াগোহাঁই। অ'কে, এণ্ড বেটেল অফ শৰাইঘাটৰ কথা আমি জানো, সেইটো ইমান ডিটেইলছত মই এতিয়া নকওঁ। লাচিতে কেনেকৈ, লাচিতৰ এটা ষ্টৰি আছে, গড় এটা বান্ধিব দিছিলে, অ'কে, দেশতকৈ মোমাই ডাঙৰ নহয়, সেইখিনি শুনিছোঁ আমি। গতিকে চনটো খালি সেইটো ইম্পৰ্টেণ্ট, সেইটো পাহৰি যাব পাৰে, সেইটো নাপাহৰিবা। আৰু শৰাইঘাটখন এখন ফাইনেলি ডিচিছিভ ৱাৰ টাইপ হ'ল, য'ত তোমাক মোগলক সেই আগৰ সেই যে জয়ধ্বজ সিংহৰ সময়ত সোমাই আহিছিলে বহুতখিনি, সেই আগৰ যিটো তোমাৰ অসুৰৰ আলি বৰ্ডাৰ আছিলে, সেই বৰ্ডাৰটোলৈকে আকৌ খেদি পঠিয়ালে মোগলক। অ'কে, চ' বেটেল অফ শৰাইঘাটত আল্টিমেটলি আহোমসকলৰ জয় হ'ল, ৰাইট? অ'কে, তাৰপিছত উদয়াদিত্য সিংহৰ পাছত বেটেল অফ শৰাইঘাটৰ পিছত লাচিত বৰফুকনৰ তেওঁ মৃত্যু হয়। অ'কে, এবছৰমান পাছত তেওঁ কিবা বেমাৰ হৈ মৃত্যু হয়, কিন্তু তেওঁ এই শৰাইঘাট বেটেলখনত এটা বহুত ডাঙৰ ৰোল প্লে কৰিলে। তেওঁৰ কাৰণেই আহোম সৈন্যসকলে ডিটাৰমিনেশ্যন পায় বা কাৰেজ পায় মোগলৰ লগত, কাৰণ কি মোগলৰ সৈন্য বহুত ডাঙৰ আছিলে। অ'কে, আমাৰ কম সৈন্য থকাৰ পাছতো এনেকুৱা এটা ভাল নেতৃত্ব পাই পেলাই আমি মোগলক তেতিয়া খেদি পঠিয়াবলৈ সক্ষম হৈছিলে উদয়াদিত্য সিংহ। তাৰপিছত উদয়াদিত্য সিংহৰ পিছত এটা টাইম আহে আহোম কিংডমত, ইউ চি তাৰ পিছত যিকেইজন ৰজা থাকে, দেৰ ৱেৰ ইউ কেন চি 7 কিংছ ইন 11 ইয়াৰ্ছ। অ'কে, তাৰমানে আগৰ ৰজা কিজন তোমাৰ ধৰি লওক আমি 51 ইয়াৰ্ছো ৰাজত্ব কৰা ৰজা এজন পাইছোঁ, খুৰা ৰজা যিজন আছিলে, তাৰপিছত তোমাৰ 38 ইয়াৰ্ছ, 39, চুকাফা 40, দে হেড লং ৰেঞ্জ, বাট 11 বছৰত 7 ৰজা মানে কি? অ'কে, তাৰমানে সেইটো সময়ত কিবা এটা এনেকুৱা হৈছিলে কিংডমটোত যাৰ কাৰণে এজন ষ্টেবল ৰজা পোৱা নাছিলে। অ'কে, কি হৈছিলে,
ষ্টৰীবোৰ ইমান ইম্পৰ্টেণ্ট নহয় কিন্তু যাতে তোমালোকৰ ইণ্টাৰেষ্টটো বহিলে অকণমান কথাবোৰ বেছিকৈ মনত থাকে সেইকাৰণে মই অলপ অলপকৈ কৈ যাম। উদয়াদিত্য সিংহ তেওঁ ইমান আগৰ যেনেকৈ চক্ৰধ্বজ সিংহ তেওঁ বহুত এজন পাৱাৰফুল কিং আছিলে, উদয়াদিত্য সিংহ সিমান তেওঁ এবল এডমিনিষ্ট্ৰেটৰ নাছিলে, তেওঁ নিজৰ ইমান পলিচি মেকিং কেপাচিটিবোৰ ভাল নাছিলে। তেওঁ কি কৰিছিলে, অলৰেডি তোমাৰ সেই সত্ৰসকলৰ লগত বৈষ্ণৱ আৰু ৰজাসকলৰ মাজত সেইটো কিন্তু চলিয়েই আছিলে ভিতৰি ভিতৰি, অ'কে অলপমান চিভিল হেৰিটেজ। চ' উদয়াদিত্য সিংহই বহুত কেইজন বৈষ্ণৱ মহন্তক আনি জেলত দি দিছিলে, অ'কে প্ৰিজনত ৰাখি দিছিলে। তেওঁ এজন সন্ন্যাসী পৰমানন্দ সন্ন্যাসী বুলি এজন শাক্ত ব্ৰাহ্মণৰ হেৰিয়ত পৰি তেওঁকে মানিবলৈ লৈছিলে আৰু এই বৈষ্ণৱ গোসাঁইসকলক তেওঁ কৈছিলে যে তেওঁ সেই তেওঁ যিজনক মানে সন্ন্যাসীজনক তেওঁৰ শিষ্য হৈ যাবলৈ কৈছিলে, কিন্তু বৈষ্ণৱ মহন্তসকলে সেইটো নামানিলে, যাৰ কাৰণে তেওঁ সেই বৈষ্ণৱ মহন্তসকলক জেলত ৰাখি থৈছিলে, অ'কে যাৰ কাৰণে আকৌ মানুহৰ মাজত এটা ক্ষোভ বা এটা অলৰেডি হৈয়ে আছিলে, বেছি হৈ গৈছিলে। আৰু তেওঁৰ কিছুমান পলিচিও বহুত বেয়া আছিলে, যেনে তেওঁ দফলাসকলৰ এগেইনষ্টত এটা যুদ্ধ কৰিবলৈ পঠিয়াই দিছিলে সৈন্যক, য'ত তেওঁ নিজৰে সৈন্য বহুতখিনি ইমান মানে হাবি জংঘল আছিলে, সৈন্যখিনি নিজৰ বহুত হেভি লছ হৈছিলে, অ'কে অতল বুঢ়াগোহাঁই মানা কৰিছিলে কিন্তু তেওঁ নুশুনিছিলে। চ' তেওঁ এডমিনিষ্ট্ৰেটিভ ফালৰ পৰা অলপমান ফেইল আছিলে, আৰু যদি বাৰজন বৈষ্ণৱ গোসাঁইক আনি পেলাই জেলত থৈ দিয়ে তো অভিয়াছলি তেওঁলোকৰ মানুহখিনি যিখিনি দেশৰ সাধাৰণ মানুহ সেই বৈষ্ণৱ গোসাঁইসকলক ফ'ল' কৰে তেওঁলোকেতো বেয়া পাবই। চ' তেনেকুৱা আছিলে তেওঁ, গতিকে তেওঁক সেই এজন মানুহ আছিলে নামটো দেবেৰা, এইজনৰ কথা আমি এতিয়া পঢ়িম, দেবেৰা হাজৰিকা। তেওঁ কিবা কনস্পিৰেচি কৰি এই উদয়াদিত্য সিংহক মাৰি দিছিলে, অ'কে তাৰপিছত এই দেবেৰাজন তেওঁৰ এটা ইম্পৰ্টেণ্ট ৰোল হৈ যায়, তেওঁ যে সেই মাৰি দিলে সেই তেওঁ অলপমান ইম্পৰ্টেণ্ট এটা পজিশ্যন পায়, অ'কে আৰু তেওঁ তাৰপিছত ৰামধ্বজ সিংহক তেওঁ হি প্লেচেছ হিম অন দ্য থ্ৰ'ন, ৰামধ্বজ সিংহক তেওঁ ৰজা বনায়, অ'কে ৰামধ্বজ সিংহক ৰজা বনাওঁতে দেবেৰাজন বৰবৰুৱা পোষ্টলৈ তেওঁ প্ৰমোশ্যন পায় আৰু এনেকুৱা হৈ যায় যে তেওঁই ওৱান ইন অল হৈ যায়, আৰু তেওঁ ইমানেই অত্যাচাৰী আছিলে তেওঁৰ এগেইনষ্টত কোনোবাই যদি কিবা কয় বা তেওঁ যদি ফিল কৰে যে তেওঁৰ পাৱাৰটো নাথাকিব তেনেকুৱা প্ৰত্যেকজন মিনিষ্টাৰকে প্ৰত্যেকজন নবেলছকে তেওঁ মাৰি দিছিলে, অ'কে এনেকুৱা এটা এক্সাম্পল আছে সেই ৰামধ্বজ সিংহৰ দিনত একেৰাতিৰ ভিতৰতে তেওঁ 24 হাজৰিকা আৰু ফুকনক তেওঁ হত্যা কৰিছিলে, অ'কে এই দেবেৰা বোলাজনে। তাৰপিছত ৰামধ্বজ সিংহয়ো তেতিয়া তেওঁৰ কথা অলপ নমনা হৈছিলে, তেওঁ ইমান বেছি তেওঁ পাৱাৰ নিজৰ খটাইছিলে, তো ৰামধ্বজ সিংহকো তেওঁ মৰাই দিছিলে, অ'কে তাৰপিছত চুহুং নামৰ এজনক ৰজা পাতিলে। এই চুহুংজনৰ এটা ইম্পৰ্টেণ্ট কুৱেশ্যন সোধে, তেওঁৰ শাসনকাল চবতকৈ চুটি আছিলে, যেনেকৈ খুৰা ৰজা চুকামফাৰ চবতকৈ দীঘল আছিলে 51 years, এইটো ইম্পৰ্টেণ্ট মনত ৰাখিবা 21 days, এইটো এক্সামত সোধে, অ'কে শ্বৰ্টেষ্ট ৰেইন কাৰ আছিলে চুহুং, অ'কে 21 days। তাৰপিছত তেওঁ সেই চুহুঙক ৰজা পাতে, চ' একেই হয় চুহুঙৰ দিনতো তেওঁৰ লগত অকণমান কিবা যদি মতানৈক্য হয় কিবা হয় আল্টিমেটলি সেই দেবেৰাই চুহুঙকো হত্যা কৰি দিলে, অ'কে মানে তেওঁৰ এইম এইটো আছিলে যে তেওঁ এনেকুৱা এজন ৰজা বনাব যাতে গোটেই মেইন পাৱাৰটো তেওঁৰ হাততে থাকে, ত' চুহুঙকো তেওঁ মাৰি দিলে। তাৰপাছত নেক্সট তেওঁ গোবৰ ৰজা বুলি এজনক বহালে, অ'কে এই গোবৰ ৰজাজনো প্ৰায় এমাহ নে এমাহ 15 দিন সেই চুহুঙৰ পিছতে তেওঁৰ কম শাসনকালৰ দিন আছিলে সেই গোবৰ ৰজাৰো, কিন্তু চবতকৈ কম আছিলে চুহুং, অ'কে চবতকৈ কম বুলি সুধিলে 21 days চুহুং মনত ৰাখিবা। চ' একেই সেইটো সময়তো সেই দেবেৰাৰে গোটেই তেওঁৰে চব মৰমতালি আছিলে, গোটেই মিনিষ্টাৰ নবেলছ মাৰি মেলি শেষ নিজৰ মানুহ আহি বহাহি তেনেকুৱা আছিলে, চ' গোবৰৰো সেই একেই অৱস্থা হ'ল। তাৰপিছত কিন্তু সেই যে অতন বুঢ়াগোহাঁই, তেওঁৰ কথা কৈছিলোঁ, তেওঁ এজন বহুত এবল মিনিষ্টাৰ আছিলে, অতন বুঢ়াগোহাঁই সেই সময়ত গুৱাহাটীত আছিলে, গুৱাহাটী মানে ফাৰ্ডাৰ যদি মোগল ইনভেশ্যন হয় আকৌ চ' সেইটো চেক কৰিবৰ কাৰণে তেওঁ ৰাজধানীত নাথাকি গুৱাহাটীত আছিলে। চ' অতন বুঢ়াগোহাঁইক তেওঁ খবৰ পালে যে ইফালে এনেকুৱা হৈ আছে দেবেৰা বোলাজনে দেবেৰা বৰবৰুৱা হৈ গৈ পিছত তেওঁ এনেকৈ চবকে মাৰি কাটি শেষ কৰিছে আৰু সেই দেবেৰাই তাৰপিছত অতন বুঢ়াগোহাঁইক মাৰিব খুজিলে, কাৰণ কি তেওঁ গম পাইছিলে যে
যদি অতন বুড়াগোহাই থাকে তেওঁ হয়তো এই মই মতালি বেছি দিন নচলিব কিন্তু ফাইনেলি যেতিয়া অতন বুড়াগোহাঁয়ে গম পালে তেওঁ আহি পেলাই সেই গোবৰ ৰজাকো অঁতৰালে দেৱেৰাকো অঁতৰালে অঁতৰালে মানে সেই আৰু হয়তো নিজৰ মাজত কিবা যুদ্ধ চুদ্ধ লাগে দুই দে বোথ ৱেৰ কিল্ড এণ্ড নেক্সট সুজিন ফাক অতন বুড়াগোহাঁয়ে ৰজা বনালে অ'কে সেই নেক্সট দুজন ৰজা অতন বুড়াগোহাঁয়ে অ'কে এই সুজিন ফাজনো ইমান তেনেকুৱা ষ্ট্ৰং পাৱাৰফুল ৰজা নাছিলে বাট এনেকুৱা আছিলে যে যিহেতু অতন বুড়াগোহাঁই এজন বহুত পাৱাৰফুল এডমিনিষ্ট্ৰেটৰ আছিলে বা তেওঁৰ বহুত পাৱাৰ আছিলে তেওঁ এজন কেপেবল মানুহ আছিলে চ' সুজিনফা আৰু অতন বুড়াগোহাঁই মিলি লাহেকৈ এই দেৱেৰা আৰু এই ৰজাকেইজনে যিটো কৰি থৈ গৈছিলে গোটেই একো ছিষ্টেম নথকা চবকে মাৰি মেলি শেষ কৰা বহুতখিনি ঠিক কৰিব ট্ৰাই কৰিছিলে অ'কে কিন্তু সেই অতন বুড়াগোহাঁই যে তেতিয়া পাৱাৰত আহিলে সেইটো আকৌ বেলেগ কিছুমান মিনিষ্টাৰক সহ্য হোৱা নাছিলে অ'কে চ' ইউ চি দ্য লাষ্ট ফৰ পাৱাৰ মানে যিটো ক্ষমতা লোভ বুলি কয় ইমানেই বেছি আছিলে মানুহক মানে সেইটো সময়ত মানুহ নহয় একদম বৰ্বৰ বনাই দিছিলে অ'কে নিজৰ মাজতে ইমানখিনি মৰাৰ কথা নিজৰ মানুহকে মাৰি মেলি শেষ কৰি দিয়ে নিজৰ ভাই ককাইৰ মাজত ইমান ডাঙৰ ডাঙৰ এনেকুৱা কনফ্লিক্ট হয় অকল ৰজা হ'বৰ কাৰণে অকল পাৱাৰৰ কাৰণে অ'কে চ' অতন বুড়াগোহাঁই থাকোঁতে সেই সুজিনফা আৰু সুজিনফা আকৌ কোনোবাই কিবা কিবি বেলেগ মিনিষ্টাৰে যোন খুবেই জেলাচ হওক অতন বুড়াগোহাঁই তেওঁ কিবা কিবি লগাই পেলাই তেওঁলোকৰ মাজতো মতানৈক্য ঘটায় কিবা কিবি অলপমান হয় চ' ফাইনেলি সুজিনফাকো আঁতৰাই দিব লগা হয় আৰু তাৰপিছত সুদাইফা বুলি এজনক ৰজা পাতে অ'কে এই গোটেইকেইজন ৰজাৰ নামটো ইম্পৰ্টেণ্ট নহয় এই চুহুং আৰু গোবৰ ৰজাটো মনত ৰাখিবা সেই সুদাইফা যেতিয়া ৰজা পাতে আকৌ সেই পাৱাৰটো কিন্তু সেইটো সময়ত আকৌ অতন বুড়াগোহাঁইৰ হাততে থাকে এওঁ ইমান ষ্ট্ৰং ৰজা নাছিলে সেইটো সময়ত আকৌ সেই গুৱাহাটীত লাচিত বৰফুকন যে ঢুকাইছিলে লাচিত বৰফুকনৰ ভায়েকজন সেইটো সময়ত তেওঁ ওচৰত তেওঁ বৰফুকন আছিলে তেওঁৰ নামটো ইম্পৰ্টেণ্ট হয় এইজন লালু খোলা বৰফুকন অ'কে মোমাই তামুলী বৰবৰুৱাৰ পুত্ৰ আছিলে অ'কে এই যে ৰঙনী গাভৰু কৈছিলোঁ জয়ধৰ সিংহৰ ছবছৰীয়া জীয়েকজনী তেওঁ বিয়া দি দিব লগা হৈছিলে ঔৰংজেবৰ পুতেকলৈ সেই ৰমনী গাভৰুৰ মা পাখৰি গাভৰু অ'কে যাৰ লগত জয়ধৰ সিংহৰ বিয়া হৈছিলে পাখৰি গাভৰুৰ দেউতাকো তোমাৰ মোমাই তামুলী আছিলে অ'কে তাৰমানে সেই মোমাই তামুলীয়ে মোমাই তামুলী লালু খোলা বৰফুকন লাচিত বৰফুকন আৰু পাখৰি গাভৰু অ'কে পাখৰি গাভৰু আৰু জয়ধৰ সিংহৰ জীয়েক আছিলে ৰমনী গাভৰু যাক মোগলে দি দিয়া হ'ল লাচিত বৰফুকন শৰাইঘাটত ইমান ডাঙৰ ৰোল এটা প্লে কৰি তেওঁ তাৰপিছত তেওঁ মৃত্যু হ'ল আৰু এজন আছিলে লালু খোলা বৰফুকন লাচিতৰ পিছত তেওঁ বৰফুকন পাতি তেওঁ গুৱাহাটীত আছিলে এই মানুহজন আকৌ অলপমান তেওঁৰ স্বভাৱটো বেয়া আছিলে লাচিতে যিটো ইমান কষ্ট কৰি থৈ গ'ল লাচিতক আমাৰ গোটেই জাতিটোৱে বীৰ বুলি মানে কিন্তু তেওঁ লাচিত যিমান বীৰ আছিলে তেওঁৰ ভায়েকজন সিমানেই বিশ্বাসঘাতক আছিলে অ'কে এওঁ কি কৰিলে সেই যে অতন বুড়াগোহাঁই ইয়াত অলপমান পাৱাৰত আহিলে তেওঁ ইচ্ছা কৰিলে যে তেওঁ নিজে ৰজা হ'ব অ'কে চ' তেওঁ সেই অতন বুড়াগোহাঁইক তেওঁ কিবা কিবি কনস্পিৰেচি কৰি অতন বুড়াগোহাঁইক আৰু সুদাইফাক অঁতৰাই তেওঁ নিজে ৰজা হ'ম বুলি ভাবি তেওঁ কি কৰিলে 1679ত অ'কে তেওঁ যে এই পাখৰি গাভৰুৰ জীয়েকজনী তেওঁৰ ভাগিন হ'ব ৰমনী গাভৰু চ' সেই ভাগিন জোঁৱাই হ'ব তোমাৰ আজম শ্বাহ ঔৰংজেবৰ পুতেক আজম শ্বাহৰ লগত তেওঁ কথা পাতি তেওঁ গুৱাহাটীখন মোগলক দি দিলে অ'কে মানে তেওঁ আমাৰ সেই আহোম ৰজাৰ লগত বিশ্বাসঘাতকতা কৰি তেওঁ এটা এগ্ৰিমেণ্ট কৰিলে যে তেওঁ গুৱাহাটীখন দি দিব আৰু তেওঁক যাতে ৰজা পাতি দিয়া হয় অ'কে চোৱা তাৰমানে ককাইকে কি কাম কৰিছে আৰু ভায়েকে কি কাম কৰিছে অ'কে সেই ক্ষমতাৰ লোভত অ'কে ইন 1679 গুৱাহাটী ৱাজ কেপচাৰ্ড বাই আজম শ্বাহ অ'কে কিন্তু আজম শ্বাহে এবাৰো নোৱাৰিলেহেঁতেন কাৰণ কি অতন বুড়াগোহাঁয়ে এইবোৰ খবৰ পাই অলৰেডি তেওঁ ওলাইছিলে সৈন্য সামন্ত লৈ কিন্তু সেই লালু খোলা বৰফুকনে কিবা কনস্পিৰেচি কৰি অতন বুড়াগোহাঁই কিবা ভুল ইনফৰমেশ্যন দি তেওঁ বিশ্বাসঘাতকতা কৰি ফাইনেলি অতন বুড়াগোহাঁইক তেওঁ কেপচাৰ কৰে অতন বুড়াগোহাঁইক তেওঁ হত্যা কৰি দিয়ে অ'কে লালু খোলা বৰফুকনে মানে তেওঁ নিজে নকৰে তেওঁ হয়তো কোনোবা মানুহ লগাই তেনেকে আৰু তাৰপিছত লালু খোলা বৰফুকনে গুৱাহাটীটোতো দি দিয়ে আকৌ মোগলৰ আণ্ডাৰলৈ গুচি যায় এইজন ইম্পৰ্টেণ্ট হয় সুলিকফা বুলি এজনক ৰজা পাতে অ'কে এইবাৰ তোমাৰ লালু খোলা বৰফুকনৰ
তেও শাসনভার চলে বুলি কব লাগিব ওকে সুলিকফা তেও নামত রজা আছিলে তেও লড়া রজা বুলি কোয়া হয় তেও কৰু আছিলে 14 বছৰ বয়স আছিলে ওকে 14 ইয়ার্স সো তেও যদিও তেও রজা পাতে আলটিমেটলি তোমার গুটে মেইন পাওয়ার তো আকো লালু ফুলা বরফুকনলে আহিব ওকে সো সো এই মিনিস্টার কি জনা মাজত ইমান তোমার আৰু এনেকুৱা নহয় যে আমি এটা দেবেরা আৰু লালু খোলার কথা কহিছো তেওঁকে ইমান বিশ্বাসঘাতকতা করলে দেবেরা যদি ইমান মানুষ আনু হি ওয়াজ আ মাস মার্ডারার ওকে এনেকুৱা আগতো আছিলে কিন্তু প্রত্যেকজন রজা যেতিয়া হয় এনেকুৱা এটা দুটা কনস্পিরেসি কোনবা মিনিস্টারে করে নিজের ক্যান্ডিডেট রজা পাতিবলৈ কিন্তু যদি রজাজন পাওয়ারফুল হয় তেওঁলোক ধরা পড়ে তেওঁলোকক এক্সিকিউট করে দিয়া হয় ওকে কিন্তু রজা কেজন যেতিয়া উইক হয় তেতিয়া এওঁলোকৰ ইনফ্লুয়েন্সটো বাঢ়ি যায় এওঁকে নিজের মর্মচালি করব পারে ওকে সো দেবেরাজন তেনেকুৱা এজন আছিল আর এই লালুখোলা বরফুকনটো তেওঁ গোটেই জাতিটোৰ কাৰণে এজন বিশ্বাসঘাতক আছিল তেওঁ আকৌ ইমান কষ্ট কৰি শৰাইঘাটৰ যুদ্ধ জিকি অহা পিছত আজম শাহক তেওঁ গুৱাহাটীখন ৰিকেপচাৰ কৰিবলৈ এৰি দিয়ে ওকে সো এইখিনি আছিলে তার মাজত অতন বুঢ়াগোহাঁই এজ আই হেভ অলরেডি টোল্ড ইউ তেওঁ বহুত কেপেবল আছিল এবল আছিল তেওঁ যি চেষ্টা কৰি তেওঁৰ কাৰণেও বহুতখিনি কিংডমখন মোগালৰ পৰা বচাই ৰাখিছিলে কিন্তু ফাইনেলি সেই লালু ফুলা বৰফুকনৰ কাৰণে অতন বুঢ়াগোহাঁইকো তেওঁ হত্যা কৰি দিলে বা মাৰি দিলে অ'কে সো তাৰপিছত এই লৰাজাৰ কাহিনীটো আমি সকলোৱে অলপ চলপ শুনিছো লৰাজা যেতিয়া ৰজা হ'ল যদিও পলিচেপৰ লৰা ৰজা আছিলে আল্টিমেট ব্ৰেইন টু এইজনৰে আছিলে বুলি কোৱা হয় তেওঁ নেক্সট ৰজা হ'ব পৰা সকলো কেণ্ডিডেটৰে তেওঁ এটা ৰুল বনালে যে যদি তোমাৰ দাঁত কিবা কিবা দাঁত থাকে কিবা আঘাতৰ চিন থাকে তেওঁ ৰজা হ'ব নোৱাৰে অ'কে চ' সেইকাৰণে তেওঁ প্ৰত্যেকজন কেপেবল প্ৰিন্সকে এফালৰ পৰা ধৰি বান্ধি ইডৰ মাৰি দিলে নহ'লে বা হাত ভৰি কাটি দিলে কাণ নাক কাটি দিলে অ'কে সেইবোৰ কৰি যাতে আৰু কোনো ৰজা হ'বলৈ কেণ্ডিডেট চুইটেবল কেণ্ডিডেট নাথাকে তেওঁৰ হাততে থাকে সদায় পাৱাৰটো তেওঁ সেইখন এট্ৰচিটি সেইখন অত্যাচাৰ আৰম্ভ কৰিলে লালু ফুলা বৰফুকন আৰু লৰা ৰজা মিলি অ'কে আৰু এইবোৰ এট্ৰচিটি আচলতে আগৰ দিনতো মানে আগৰ ৰজাকেইজনৰ দিনতো আছিলে কোনোবা যেতিয়া ৰজা হয় আগৰ ৰজাজন যেতিয়া মাৰি পেলায় লগত যাতে তেওঁৰ পুতেকসকল আগেলে আকৌ পিছত ক্লেইম কৰিব নোৱাৰে সেই পুতেকসকলকো ইউজুৱেলি সেই চকুটোকো উলিয়াই দিয়া হয় আৰু হাত ভৰি কাটি দিয়া হয় বা মাৰি দিয়া হয় তেনেকুৱা কিন্তু আগৰ পৰাই আমি এভিডেন্স পাওঁ কিন্তু এইজনৰ দিনত চবতকৈ বেছি আছিলে কাৰণ কি এওঁ বিচাৰি বিচাৰি লৰা ৰজাৰ হতুৱাই প্ৰত্যেকজন প্ৰিন্সকে বিচাৰি তেওঁ মিউটিলেট বা মাৰ্ডাৰ কৰি দিছিলে আৰু কিছুমানৰ সেই চকুটোকো উলিয়াই দিয়ে বুলি কয় কিন্তু আল্টিমেটলি তেনেকুৱা কৰিলে আল্টিমেটলি তেওঁলোকৰ মৃত্যুৱেই ঘটে আৰু এনেকুৱা নহয় যে ৰজা হ'ব পৰা কেণ্ডিডেট এটা বয়সত এজন ডাঙৰ মানুহক তেনেকুৱা কৰে একদম সৰু সৰু বাচ্চা যিবোৰ সৰু সৰু প্ৰিন্স অ'কে কাৰোবাৰ পুতেক হয়তো পিছলৈ ৰজা হ'ব পাৰে তেওঁলোককো কিন্তু সেই একেই অত্যাচাৰ কৰিছিলে লালু খোলা বৰফুকন আৰু লৰা ৰজা মিলি অ'কে চ' এইটো মনত ৰাখিবা চুলিকফা নামটো মনত ৰাখিবা লৰা ৰজা অ'কে এইখিনি হৈ গ'ল এটা পিৰিয়ড অ'কে চ' ইয়াৰ নেক্সটত আমি নেক্সট ৰজাজনৰ কথা পাতিম The next king that comes in line is Gadadhar Singh. Okay? তাৰমানে ইয়াৰ অলপ আগতে আমি দেখিলোঁ যে তোমাৰ 11 বছৰত 7 জন আহোম ৰজা মাৰ্ডাৰ কৰি দিয়া হৈছিলে তোমাৰ ইমানখিনি অৰাজকতা আছিলে তোমাৰ সভাত মন্ত্ৰীসকলৰ মাজত পাৱাৰৰ কাৰণে দেৰ বছৰ গ্ৰেট টাছল অ'কে আৰু আল্টিমেটলি ক'ব গ'লে তোমাৰ ইউনো এজন ষ্ট্ৰং ৰজা নাছিলে ৰাইট আৰু শেষততো তোমাৰ লৰা ৰজাই লালু খোলা বৰফুকনৰ লগত মিলি তোমাৰ গোটেই কেপেবল প্ৰিন্সবিলাকক মিউটিলেট নহ'লে মাৰ্ডাৰ কৰি দিছিলে অ'কে কিন্তু তেতিয়া এজন ৰজা আছিলে হিজ নেম ৱাজ গদাধৰ সিংহ অ'কে গদাপানী নাম আছিলে তেওঁ এজন বহুত কেপেবল প্ৰিন্স আছিলে মানে তেওঁৰ সেই ৰজা হোৱাৰ গোটেই যোগ্যতাখিনি আছিলে আৰু তেওঁ কিন্তু সেই লৰা ৰজাৰ পৰা যেতিয়া গম পাইছিলে যে এওঁকো পালে এওঁক হত্যা কৰিব নহ'লে হাত ভৰি কাটি কিবা তেনেকুৱা কৰি দিব তেওঁ পলাই আছিলে অ'কে গদাপানী পলাই আছিলে তাৰপিছত পলাই পেলাই তেওঁ নিজৰ মানুহ চানুহ অলপমান গোটাই ফাইনেলি হি কেম এণ্ড সি এই লৰা ৰজা আৰু লালু খোলাক অঁতৰাই তেওঁ নিজে ৰাজপাটত বহিলে আৰু তেওঁ যে বহিলে তেওঁ সেই 14.5 ইয়াৰ্ছ মান ৰুল কৰিলে আৰু সেই আগৰ যিটো চিচুৱেশ্যন হৈছিলে সেইটো গোটেইখিনি ষ্টেবল কৰিলে আকৌ ফাইনেলি সেই মন্ত্ৰীসকলৰ হাতৰ পৰা যে ৰজাই যে চুপ্ৰিম হয় মনাৰ্কিটো আকৌ ৰি মানে হেৰি কৰিলে চ'
আলটিমেটলি হে পিরিয়ডটো অন্ত পেলালে গদাধৰ সিংহ আৰু হি এগেইন মেক দ্য কিংডম ষ্টেবল অকে তেওঁৰ জীৱনত ইম্পৰ্টেণ্ট হৈছে তেওঁৰ নামটো আছিলে সুপাতফা তেওঁৰ কেপিটেল আছিলে বৰকোলাত হি শ্বিফ্টেড হিজ কেপিটেল টু বৰকোলা এণ্ড ইম্পৰ্টেণ্ট হৈছে 1682 বেটল অফ ইটাখুলি অকে সেই যে 1971ত আজম শ্বাহ ঔৰংজেবৰ পুতেকক লালুখোলা বৰফুকনে গুৱাহাটীখন আকৌ এৰি দিছিলে লাচিতহঁতে ইমান কষ্ট কৰি ইউ ন শৰাইঘাটৰ ৰণ লগাৰ পাছত গদাধৰ সিংহই আহি কিন্তু ফাইনেলি 1682ত বেটল অফ ইটাখুলি এই ইয়েৰটো ইম্পৰ্টেণ্ট অকে গদাধৰ সিংহৰ কালচোৱাত হৈছিলে আৰু দিছ ৱাজ দ্য লাষ্ট মোগল ৱাৰ এইবাৰ মোগলসকলক খেদি একেবাৰে তোমাৰ সেই মানস নদীৰ সিপাৰে থৈ আহিছিলে বুলি কোৱা হয় আৰু তাৰ পাছত আৰু তেওঁলোকে মোগলসকলে আকৌ ইণ্টাৰফেয়াৰ বা আক্ৰমণ কৰা নাছিলে সেইকাৰণে এইটো ইম্পৰ্টেণ্ট গদাধৰ সিংহৰ দিনত 1682ত দ্য লাষ্ট আহোম মোগল ৱাৰ টুক প্লেচ য'ত দ্য আহোম আৰ্মি ৱাজ ছাকচেছফুল ইন চেজিং অৱে দ্য মোগলছ অকে গদাধৰ সিংহ এতিয়া আমি কেনেকে মনত ৰাখিম চোৱা গদাধৰ সিংহ সুপাতফা গদাধৰ সিংহটো আমি জানো গদা পানী আছিলে নামটো সুপাতফা নামটো আৰু বৰকোলা কেপিটেল এইকেইটা কেনেকে মনত ৰাখিম চোৱা গদাধৰ সিংহ তেওঁ পলাই আছিলে অকে পলাই আছিলে মানে তেওঁ যেতিয়া হাবিয়ে বননিয়ে আছিলে তাততো তোমাৰ কাপোৰৰ দোকান চোকান নাছিলে গতিকে গছৰ পাত চাত পিন্ধি তেওঁ থাকিব লগা হৈছিলে গতিকে সুপাতফা তেওঁৰ নামটো সেইকাৰণে নহয় একচুৱেলি দেই মই মনত ৰাখিবলৈ কৈছো সুপাতফা মনত থাকিব তেনেকে তেওঁ পলাই আছিলে গছৰ পাত পিন্ধি থাকিব লগা হৈছিলে আৰু কেপিটেল তেওঁ বৰকোলালে কিয় শ্বিফ্ট কৰিলে বিকজ সেই তেওঁ যে পলাই আছিলে হাবিয়ে বননিয়ে আছিলে বহুত ৰ'দ দিছিলে ৰ'দত মানুহজন অলপ বেছি ৰ'দত থাকিলে কি হয় মানুহ ক'লা পৰি যায় চ' বৰকোলা হৈ গ'ল তেওঁ ৰাইট চ' গদাধৰ সিংহ সুপাতফা বৰকোলা অকে এনেকে মনত ৰাখিবা এক্সামত কেতিয়াও নাপাহৰা ঠিক আছে বেটেল অফ ইটাখুলি 1682 এইটো মনত ৰাখিবা আৰু ইম্পৰ্টেণ্ট হয় গদাধৰ সিংহৰ শাসনকালত কি কি কনষ্ট্ৰাক্ট কৰিছিলে ইম্পৰ্টেণ্ট বস্তু এটা হৈছে দুদৰালি উমানন্দ উমানন্দৰ কথা আমি সকলোৱে জানো গুৱাহাটীৰ পিকক আইলেণ্ডত আছে আৰু হি ষ্টাৰ্টেড লেণ্ড ছাৰ্ভে অকে এই তিনিটা আমি আকৌ কেনেকে মনত ৰাখিম ইউজিং আ ট্ৰিক দুদৰালি চোৱা ধুদৰালিক কোৱা হয় যে সেই ধূতবিলাক মানে যিসকল এলেহুৱা মানুহ কাম নকৰে তেওঁলোকৰ হতুৱে বনাইছিলে চ' সেই ধূতসকলৰ হতুৱে কাম কৰিবৰ কাৰণে গদা অকে ইমেজিন কৰি লোৱা যে সেই ধূতবোৰক কেনেকে কামত লগাইছিলে তাহাঁতক সেই গদাৰে মাৰি মাৰি উঠ উঠ কাম কৰগে বুলি ৰাইট তেনেকুৱা এটা ইমেজিন কৰি লোৱা ফানি চিটুৱেশ্যন এটা চ' ধুদৰালি গদাধৰ সিংহ কাৰণ কি গদাৰে তাহাঁতক মাৰি মাৰি উঠাব লগা হৈছিলে অকে দেন উমানন্দ উমানন্দটো আমি কেনেকে মনত ৰাখিম উমানন্দটো বেচিকেলি তোমাৰ শিৱৰ লগত ৰিলেটেড অকে আৰু আমি শিৱ পাৰ্বতীৰ কথা জানো শিৱৰ কথা ক'লে লগতে শিৱ পাৰ্বতী এটা লাভ ষ্টৰী আছে আৰু আহোম ৰজাসকলৰ দিনত লাভ ষ্টৰী হিচাপে আমি অকল সেই গদাপানী আৰু জয়মতী কাহিনীটো জানো অকে জয়মতীয়ে তোমাৰ ইমান অত্যাচাৰ সহ্য কৰি তেওঁ মৃত্যু পৰ্যন্ত হৈ গ'ল কিন্তু তেওঁ গদাপানীৰ ঠিকনা নিজৰ স্বামীৰ ঠিকনা নিদিলে ল'ৰা ৰজাহঁতক অকে চ' সেইটো এটা লাভ ষ্টৰী গতিকে সেই উমানন্দটো কোনে কোনে বনাব গদাপানী অকে সেইকাৰণে তোমাৰ উমানন্দ ইজ ৰিলেটেড টু গদাপানী সেইটো মনত ৰাখিবা আৰু লেণ্ড ছাৰ্ভে গদাধৰ সিংহই ষ্টাৰ্ট কৰিছিলে সেইটো কেনেকে মনত ৰাখিবা এই আৰু যে ঘূৰি ফুৰিছিলে তোমাৰ পলাই হাবিয়ে বননিয়ে চ' সেইটো সময়ত তেওঁ দেখিছিলে যে অ' ইমানখিনি লেণ্ড আছে এইখিনি মই পিছত যেতিয়া ৰজা হওঁ এইখিনি মই ছাৰ্ভে কৰিব লাগিব অকে একচুৱেলি তেওঁ তেনেকে ভবা নাছিলে মই নাজানো তেওঁ কি ভাবিছিলে কিন্তু মনত ৰাখিবৰ কাৰণে সেইটো এটা ট্ৰিক হয় মনত থাকি যাব অকে কোন ঘূৰি ফুৰিছিলে হাবিয়ে বননিয়ে যে ইমানখিনি মাটি আছিলে কোনে দেখিছিলে গদাধৰ সিংহ গতিকে লেণ্ড ছাৰ্ভে তেওঁ আৰম্ভ কৰিলে অকে এইকেইটা এনেকে মনত ৰাখিবা কেতিয়াও নপাহৰা নেক্সট গদাধৰ সিংহৰ দুজন পুতেক আছিলে লাই আৰু লেচাই অকে এই লাইজন তোমাৰ পিছত ৰুদ্ৰ সিংহৰ নামেৰে গদাধৰ সিংহৰ পিছত তেওঁ ৰজা হৈছিলে অকে চ' আমি চাওঁ নেক্সট ৰুদ্ৰ সিংহৰ কথা তেওঁৰ নামটো সুখ্ৰহোফা আছিলে তেওঁ আকৌ কেপিটেল শ্বিফ্ট কৰিছিলে ৰংপুৰলৈ অকে তেওঁ ৰুদ্ৰ সিংহক কোৱা হয় হি ৱাজ দ্য গ্ৰেটেষ্ট অফ অল আহোম কিংছ অকে একচুৱেলি তেওঁ লাৰ্নিং লিটাৰেচাৰ আৰ্ট কালচাৰ এইবোৰৰ বহুত ডাঙৰ পেট্ৰন আছিলে অকে হি ৱাজ ইণ্টাৰেষ্টেড ইন তোমাৰ মানে শাসনৰ উপৰিও তোমাৰ বহুত তোমাৰ এনকাৰেজ কৰিছিলে অকে সেইটো সময়ত তেওঁ নিজৰ ৰাজ্যৰ কিছুমান
স্টুডেন্টক বাহিৰত পঢ়িবলৈও পঠাইছিলে বুলি কোৱা হয় মানে তাৰ আগলৈকে ইমান তোমাৰ আহোম কিংডমৰ লগত ৰেষ্ট অফ দ্য ইণ্ডিয়া ইমান আৰ্ট কালচাৰ হওক যিয়ে নহওক ইমান আদান প্ৰদান চলা নাছিলে অ'কে নিজৰ মাজতে আহোম কিংডমটো অলপ কনফাইণ্ড টাইপৰ আছিলে চ' তেওঁ সেইটো কৰিছিলে ৰুদ্ৰসিংহই তাৰপিছত তেওঁ সেয়ে চোৱা হি কল্ড এন আৰ্কিটেক্ট ঘনশ্যাম ফ্ৰম কোচবিহাৰ এইটো কুৱেশ্যন সুধিব পাৰে ৰুদ্ৰসিংহই সেই আৰ্কিটেক্ট এজন মানে তোমাৰ সেই বিল্ডিং চিল্ডিং বনাবলৈ বাহিৰৰ মানুহ সেই যে মই কৈছো বাহিৰৰ লগত অলপ আদান প্ৰদান আৰম্ভ কৰিছিলে সেই কোচবিহাৰৰ পৰা এজন খনিকৰ মাতিছিলে অ'কে তেওঁৰ নামটো আছিলে ঘনশ্যাম অ'কে নামটো কেতিয়াবা সুধে ঘনশ্যাম আছিলে কোচবিহাৰৰ পৰা মাতিছিলে কোনে মাতিছিলে ৰুদ্ৰসিংহই কিয় কাৰণ মানে তেওঁ অলপমান ধুনীয়াকে তোমাক কিবা কিবি ঘৰ চৰ সেইবোৰ বনাব খুজিছিলে অ'কে কিন্তু ফাইনেলি কোৱা হয় যে ঘনশ্যাম যেতিয়া ঘূৰি যোৱাৰ সময় আহিছিলে তেওঁ হত্যা কৰা হৈছিলে কাৰণ কি তেওঁৰ হাতত এখন গোটেই ৰাজধানীখন কিংডমখনৰ এখন মেপ পাইছিলে অ'কে মানচিত্ৰ এখন পাইছিলে চ' ডাউট কৰা হ'ল যে তেওঁ একচুৱেলি স্পাই আছিলে অ'কে ইয়াৰ পৰা গৈ ইয়াৰ গোটেই মানচিত্ৰখন মোগল বা কাৰোবাক দি দিলেহেঁতেন সেইটো কাৰণে ফাইনেলি তেওঁ যাবলৈ দিয়া নহ'ল অ'কে আৰু তেওঁৰ দিনত ফাৰ্ষ্ট বিহু হৈছিলে ৰংঘৰটো ৰুদ্ৰসিংহই প্ৰথম বনায় বুলি কোৱা হয় কিন্তু তোমাৰ প্ৰেজেণ্ট সেই পকা ষ্ট্ৰাকচাৰটো নহয় অলপমান টেম্পৰৰী ষ্ট্ৰাকচাৰ এটা তোমাৰ বাঁহ চাহেদি তেনেকে ৰংঘৰ বনাই বিহু পাতিছিলে প্ৰথম তাৰপিছত কুকুৰা যুঁজ ম'হৰ যুঁজ এনেকুৱা যিবোৰ ৰিলেটেড খেল সেয়া তেওঁ মানে আৰ্ট কালচাৰ এনেকুৱা বস্তুবোৰৰ প্ৰতি তেওঁ বহুত ইণ্টাৰেষ্ট আছিলে কিন্তু তেওঁ নিজে ইলিটাৰেট আছিলে অ'কে সেইকাৰণে তেওঁ আকবৰৰ লগত মোগল সম্ৰাট আকবৰো ইলিটাৰেট আছিলে কিন্তু তেওঁ হি ৱাজ অলছ' আ গ্ৰেট পেট্ৰন অফ আৰ্ট কালচাৰ এণ্ড লিটাৰেচাৰ অ'কে চ' ৰুদ্ৰসিংহকে আকবৰৰ লগত তুলনা কৰা হৈছিলে অ'কে চ' হি কল্ড এন আৰ্কিটেক্ট ঘনশ্যাম দেন অ'কে তেওঁ সেই শৰণ ল'ম বুলি বেংগলৰ পৰা এজন গোসাঁই মাতিছিলে কৃষ্ণৰাম ভট্টাচাৰ্য বুলি কিন্তু ফাইনেলি তেওঁ কিবা চেঞ্জ অফ মাইণ্ড হ'ল তেওঁ শৰণ নল'লে সেই কৃষ্ণৰাম ভট্টাচাৰ্যজনক তেওঁ সেই নীলাচলত থাকিবলৈ দিছিলে যাৰ কাৰণে তেওঁ পৰ্বতীয়া গোসাঁই বুলি কোৱা হয় কৃষ্ণৰাম ভট্টাচাৰ্যক মাতিছিলে ৰুদ্ৰসিংহই অ'কে ৰুদ্ৰসিংহৰ কথা আমি এতিয়া কেনেকৈ মনত ৰাখিম ৰুদ্ৰ খ্ৰুং অ'কে খ্ৰুং ইজ চৰ্ট অফ দ্য টাই ৱৰ্ড ফৰ খং অ'কে তেওঁৰ নামটো ৰুদ্ৰ আছিলে মানে মানুহে খঙত কি কৰে ৰুদ্ৰমূৰ্তি ধৰে অ'কে খং উঠে সেই খংটোৰ পৰাই খ্ৰুং মনত ৰাখিবা ৰুদ্ৰ গতিকে খ্ৰুং আৰু সেই যেতিয়া মানুহৰ খং উঠে তেওঁ বহুত কলা ৰঙা বেলেগ বেলেগ ৰং হৈ যায় মানুহৰ বেলেগ বেলেগ ৰং দেখা পোৱা যায় গতিকে ৰংপুৰ অ'কে এনেকে ৰিলেট কৰি ৰুদ্ৰসিংহ সুখ্ৰুং ফা ৰংপুৰ এইকেইটা মনত থাকিব অ'কে ঠিক আছে এতিয়া চাওঁ যে ৰুদ্ৰসিংহই তোমাৰ কি কি মনুমেণ্ট কনষ্ট্ৰাক্ট কৰিছিলে অ'কে চ' ইম্পৰ্টেণ্ট হৈছে নামদাঙৰ শিলৰ সাঁকো অ'কে আমি আপাৰ আছামলৈ গ'লে যে পাই যাওঁ ৰাস্তাত দ্য ষ্ট'ন ব্ৰিজ অফ নামদাং সেইটো তোমাৰ ৰুদ্ৰসিংহই বনাইছিলে অ'কে সেইটো চ' কেনেকৈ মনত ৰাখিবা ৰুদ্ৰসিংহ তেওঁ বাহিৰৰ পৰা আৰু ইভেন খনিকৰ এজন মাতিছিলে তাৰমানে এনেকুৱা অলপ বেলেগ বেলেগ ধৰণৰ বস্তু এতিয়া যিবোৰ আমি শিৱসাগৰত দেখোঁ আহোমসকলৰ সেই আগৰ পুৰণা মনুমেণ্টছবোৰ তাৰমানে এওঁ যিহেতু চবতকৈ বেছি ইণ্টাৰেষ্ট আছিলে সেইবোৰ ৰিলেটেড টু ৰুদ্ৰসিংহ নামদাঙৰ শিলৰ সাঁকো শিল এটাইদি তোমাৰ সাঁকোখন বনাইছিলে চ' সেইটো অলপ বেলেগ হয় গতিকে ৰুদ্ৰসিংহ জয়সাগৰ টেংক এণ্ড জয়দৌল এইটো কেনেকে মনত ৰাখিবা তেওঁৰ মাক আছিলে জয়মতী অ'কে গদা পানেইৰ ৱাইফ চ' সেই জয়মতীৰ সোঁৱৰণিতে পুতেকে বনাইছিলে চ' জয়মতী পুতেক কোন ৰুদ্ৰসিংহ ৰাইট চ' জয়সাগৰ টেংক এণ্ড জয়দৌল ইন দ্য মেমৰি অফ জয়মতী ৰুদ্ৰসিংহই বনাইছিলে আৰু কাৰেংঘৰ কাৰেংঘৰটো সেইটোৱে তোমাৰ ধুনীয়াকে এটা মানে থাকিবলৈ কাৰেং এটা বনাই লৈছিলে অ'কে যিহেতু তেওঁৰ ইমান ইণ্টাৰেষ্ট আছিলে চ' কাৰেংঘৰটো কোনে বনাব ৰুদ্ৰসিংহই অ'কে তেওঁহে আৰ্কিটেক্ট চাৰ্কিটেক্ট মাতিছিলে আৰু ইয়াত লিখিবলৈ থাকি গ'ল আৰু এটা ইম্পৰ্টেণ্ট তলাতল ঘৰ শিৱসাগৰ গ'লে বাকী মনুমেণ্টছবিলাকৰ লগত তলাতল ঘৰটোলৈও চাবলৈ যোৱা হয় মানুহ যায় চ' তলাতল ঘৰটো তোমাৰ ৰুদ্ৰসিংহ অ'কে এই ঘনশ্যাম বোলাজনে বনাইছিলে অ'কে চ' এইখিনি দিছ ইজ এবাউট ৰুদ্ৰসিংহ আৰু এটা কথা কোৱা হয় ৰুদ্ৰসিংহৰ কথা কোৱা হয় যে তেওঁ এটা বহুত ডাঙৰ আৰ্মি মানে ৰেডি কৰিছিলে অ'কে যদিও তোমাৰ বেটল অফ ইটাখুলি হৈ গ'ল গদাপানীৰ দিনত মোগলক অলৰেডি খেদি পঠিওৱা হ'ল মানুহে কৈছে যে হয়তো তেওঁ ভাবিছিলে যে আৰু অলপমান
এরিয়া গৈ তোমাৰ সেই কাৰাতৰিয়া যিটো কামৰূপৰ একদম আগৰ বাউণ্ডেৰী আছিলে অ'কে সেইখিনিলৈকে গৈ হয়তো তেওঁ নিজৰ কিংডমখন এক্সপাণ্ড কৰিব খুজিছিলে যাৰ কাৰণে তেওঁ শাসনকালত এটা ডাঙৰ আৰ্মি তেওঁ এফালে প্ৰিপেয়াৰ কৰি আছিলে অ'কে সেইটো এটা আয়োজন চলি আছিলে কিন্তু তেওঁ ঢুকোৱাৰ পিছত তেওঁ পিছৰ ৰজা কেইজনে সেইটো কণ্টিনিউ নকৰিলে সেইটো মিছন চ' সেইটো তাতে অন্ত পৰে অ'কে দিচ ৱাজ এবাউট ৰুদ্ৰসিংহ নেক্সট শিৱসিংহ অ'কে ৰুদ্ৰসিংহৰ পুত্ৰ আছিলে শিৱসিংহ এই ৰজাজন শিৱসিংহ তেওঁৰ নামটো আছিলে সুতানফা অ'কে সেইটো আমি কেনেকৈ মনত ৰাখিম চ' শিৱৰ লগত নাটৰাজ নাটৰাজ শব্দটো শিৱৰ লগত জড়িত অ'কে চ' নাটৰাজটো এইটো চ' সুতান চু আৰু ফাটোতো প্ৰত্যেকজন ৰজাৰ লগতে থাকে মাজৰ নামটো লওঁ আমি টান টানটো ওলটাই দিলে কি হ'ব নাট নাটৰাজ শিৱ মানে নাটৰাজ অ'কে চ' শিৱ আৰু নাটৰাজ তেনেকৈ লিংক কৰি এইটো মনত ৰাখিবা এই ৰজাজন কোৱা হয় যে এইজন এজন বহুত ছুপাৰষ্টিচিয়াছ ৰজা আছিলে অ'কে মানে সেইটো সময়ত তোমাৰ সেই হিন্দুইজম মানে অলমষ্ট ফুল ফ্লেজেড তোমাৰ প্ৰভাৱ পৰিছিলে ৰজাসকল পূৰাপুৰি হিন্দু হৈ গৈছিলে নিজৰ যি আহোম ট্ৰেডিশ্যনছ কালচাৰ আছিলে সেইখিনি পৰা অলপ ফালৰি কাঠিত এওঁলোক পূৰা হিন্দু তোমাৰ ব্ৰাহ্মীণসকলৰ মতে চলিছিলে এওঁ যে বহুত ছুপাৰষ্টিচিয়াছ আছিলে তেওঁ কোনোবাই কৈছিলে যে তেওঁ ৰাজপাটত পঢ়িলে তেওঁৰ মৃত্যু হ'ব গতিকে তেওঁ নিজে ৰাজপাটত নবহি তেওঁৰ ৱাইফ ফুলেশ্বৰী দেৱী বৰৰজা বুলি কৈছিলে বা প্ৰমতেশ্বৰী দেৱী তেওঁক ৰাজপাটত বহাইছিলে এইটো মনত ৰাখিবা প্ৰথম তেওঁ ফাৰ্ষ্ট ৱাইফ ফুলেশ্বৰী দেৱী বা প্ৰমতেশ্বৰী দেৱী তেওঁ বহিলে তেওঁৰ মৃত্যুৰ পিছত এওঁৰ ছেকেণ্ড ৱাইফ অম্বিকা অ'কে তেওঁৰ নামটো আগতে দ্ৰৌপদী আছিলে এই ফুলেশ্বৰী দেৱীৰে ভনীয়েক বুলি কয় তেওঁ ঢুকোৱাৰ পিছত অম্বিকাক বৰৰজা পাতিলে অ'কে বৰৰজা বুলি কৈছিলে এওঁলোকক বৰৰজা পাতিলে তাৰপিছত অম্বিকা ঢুকোৱাৰ পিছত আৰু এগৰাকী সৰ্বেশ্বৰী বুলি সৰ্বেশ্বৰী বা এনাদৰী এই দুইটা নাম পোৱা যায় সৰ্বেশ্বৰী বা এনাদৰী থাৰ্ড টাইম সেই এনাদৰী বা সৰ্বেশ্বৰী বৰৰজা পাতিলে অ'কে চ' তাৰমানে তিনিগৰাকী ৰাণীকে শিৱসিংহই ইমান ছুপাৰষ্টিচিয়াছ আছিলে তেওঁ নিজে নবহি তেওঁলোকক ৰাণী পাতিছিলে আৰু সেই যে মোৱামৰীয়াসকলৰ লগত তাৰমানে তোমাৰ এইফালে যেতিয়া হিন্দুইজম পূৰা ফুল ফ্লেজেড হিন্দু ধৰ্মৰ মতে হেৰি হৈছিলে এইফালে তোমাৰ সেই শংকৰদেৱৰ যিটো ৰিফৰ্মেশ্যন মুভমেণ্ট অ'কে একদম তোমাৰ যিটো শাক্ত হিন্দুইজম আৰু এইফালে বৈষ্ণৱ ধৰ্ম দুয়োটাৰ মাজত বহুত কনফ্লিক্ট ষ্টাৰ্ট হৈছিলে কিছুমান ৰজাই সেইটো ছাপৰ্ট কৰিছিলে যেনে তোমাৰ গদাধৰ সিংহৰ দিনত কিন্তু এই বৈষ্ণৱ মহন্তসকলক বহুত হেৰি কৰা হৈছিলে মানে তেওঁ ছাপৰ্ট কৰা নাছিলে বহুত কেইজন বৈষ্ণৱ মহন্তক হত্যা কৰা হৈছিলে তেনেকুৱা অলপ চলিছিলে ৰুদ্ৰসিংহৰ দিনত আকৌ কি হৈছিলে ৰুদ্ৰসিংহই তোমাৰ ব্ৰাহ্মীণ বৈষ্ণৱ মহন্তসকল আৰু ক্ষুদ্ৰ বৈষ্ণৱ মহন্তসকলৰ মাজত এটা তোমাৰ ডিভাইড এণ্ড ৰুল টাইপ কৰি দিছিলে অ'কে হয়তো তেওঁ ভাবিছিলে যে গোটেই যদি বৈষ্ণৱসকল একেলগ হৈ যায় তেতিয়াহ'লে এওঁলোকৰ মানে তেওঁলোকে ৰিভলিউশ্যন ষ্টাৰ্ট কৰিব পাৰে বা কিবা মানে ৰুদ্ৰসিংহৰ দিনত কিন্তু তেওঁ সেই অকণমান ব্ৰাহ্মীণ বৈষ্ণৱসকলক তেওঁ এনকাৰেজ কৰিছিলে বাকী বৈষ্ণৱ মহন্তসকলক তেওঁ মানে সেই আগৰ নিচিনা গদাধৰ সিংহৰ সৈতে যেনেকে পাৰ্চিকিউট কৰিছিলে মানে তেওঁলোকক ভাল পোৱা নাছিলে ৰুদ্ৰসিংহই সেইটো কাম কৰিছিলে মানে আল্টিমেটলি চ' শংকৰদেৱে যিটো কৈ গ'ল যে ব্ৰাহ্মীণসকলে উচ্চ জাতি নহয় সকলো মানুহ সমান এই বৈষ্ণৱ সত্ৰসকলক তোমাৰ ব্ৰাহ্মীণ হওক ক্ষত্ৰিয় হওক কায়স্থ হওক সকলো তোমাৰ মহন্ত হ'ব পাৰে অ'কে এনেকুৱা নহয় যে অকল ব্ৰাহ্মীণেই প্ৰিষ্ট হ'ব কিন্তু ৰুদ্ৰসিংহয়ো সেইটো তেওঁৰ আদৰ্শটোকে উল্টা কৰি দিলে মানে তেওঁ সেই ব্ৰাহ্মীণ আৰু ক্ষুদ্ৰ মহন্তসকলৰ মাজত ভাগ কৰি দিছিলে কিন্তু অ'কে ৰুদ্ৰসিংহৰ দিনত সেইটো হৈছিলে শিৱসিংহৰ দিনত আৰু এটা ঘটনা হৈছিলে যিটোৱে মানে সেই মোৱামৰীয়া ৰেবেলিয়নটো আল্টিমেট যিখিনি জুই বা ঘিউ দিব লাগে সেই শিৱসিংহৰ ৱাইফ প্ৰথমগৰাকী ৰাণীয়ে দিছিলে বুলি কয় এওঁ শিৱসিংহতকেও বেছি তেওঁ এই এনেকুৱা শাক্ত ধৰ্ম হিন্দুইজমৰ এনেকুৱা কিছুমান প্ৰেক্টিচৰ প্ৰতি মানে তেওঁ আৰু বেছি তেওঁ ছুপাৰষ্টিচিয়াছ আছিলে তেওঁ কি কৰিছিলে এনেকুৱা বৈষ্ণৱ মহন্ত বহুত কেইজনক মাতি বলি দিছিলে বৈষ্ণৱ মহন্তসকলে সেই বলি বিধান কথাবোৰ ভাল পোৱা নাছিলে ছাগলী মৰা মানুহক বলি দিয়া তেওঁ সেই বলি দি বলি তেজেৰে তেওঁলোকক ফুট দি দিছিলে অ'কে সেইটো সেই মহন্তসকলে এটা বহুত ডাঙৰ ইনচাল্ট বা বহুত বেয়া পাইছিলে জোৰ কৰি তেনেকৈ যে কৰি দিলে সেইটোৱে কিন্তু তোমাৰ সেই মোৱামৰীয়া ৰিভলিউশ্যনত তোমাৰ প্ৰথম জুই বা অ'কে চ' তেওঁ সেই তিনিগৰাকীক ৰাণী বনালে
अम्बिकागे तुम शिवदल के सोधे फुबिल्ड शिव शिवदल बोली शिवदल तो अम्बिकाय बन शिव सिंह सेकेंड वाइफ ओके अम्बिका द्रौपदी आम ओके फुल फ्लेजेड हिंदुइजम आ फुल फ्लेजेड हिंदुइजम मैं अक तुम वैष्णव महंत फलोवर विलते कनफ्लिक्ट नीत समय अकान देवधाय और बालू ओके एकदम ओरिजिनल आहोम पृष्ठ आके ओरिजिनल आहोम पृष्ठ आंतु ला लाख इनफ्लुएंस तो कमी सी ब्राह्मण जो आर्टले ब्राह्मण इनफ्लुएंस तो बाढ़ गई ओके सो निजर जब नियम आबूर एक हिंदुइजम जैसे तुम आहोम आगर नियम आन ए पर्सन डाइज क्रिमेट कर ना मैं ज्वलाई दिया हुआ ना ग्रेव आ मैदान आसे न आहोम कि हिंदुइजम अहर पीछे हेरीबूरों आरम्भ कर चार यूरोपियन शिव सिंह दिन बिल गडविन मिस्टर मिल एक नामकटा इन इम्पर्टेन्ट ना नाहे कि चकु फुराई जबा ओके सो दिस इज अबाउट योर शिव सिंह ओके सो नेक्स्ट चाँ आम नेक्स्ट कौन इम्पर्टेन्ट रजा आसे